লোকারণ্য হয়ে পড়েছে শ্রীমন্ত শঙ্করদেব সংঘর তিরানব্বই সংখ্যক অধিবেশন স্থানীয় আরম্ভ হল শ্রীমন্ত শঙ্করদেব সংঘর রঙিয়া অধিবেশন। আৰম্ভ হোৱা অধিবেশনক লৈ হাতীকলা পথাৰত সৃষ্টি হৈছে এক উৎসৱমুখৰ পৰিৱেশ। চৌদিশে গুঞ্জৰিত হৈছে হৰিনামৰ ধ্বনি। অধিবেশনৰ এদিন পূৰ্বে সেৱা বাহিনীৰ 10,000 সেৱক সেৱিকা উপস্থিত হৈছে অধিবেশনস্থলী। আজিৰে পৰা আগমন ঘটিছে ভকতসকলৰ। সেৱা বাহিনীৰ লোকসকলে অধিবেশনৰ মূল দুৱাৰত প্ৰসংগ কৰি থকাৰ বিপৰীতে সেনাবাহিনীৰ লোকসকলে আইন তথা যান বাহন নিয়ন্ত্ৰণৰ দিশসমূহ চোৱা চিতা কৰিছে। অধিবেশনৰ তিনি দিনত 25,00,000 ভকত বৈষ্ণৱৰ সমাগম হ'ব বুলি আশা প্ৰকাশ কৰা হৈছে। সংঘৰ ঘোষিত কাৰ্যসূচী অনুসৰি প্ৰথম দিনা পুৱাৰ পৰিৱেশ নিকাকৰণ, নাম প্ৰসংগৰ পিছতে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হয়। দিনৰ ভাগত অধিবেশনস্থলীৰ মূল মঞ্চ আৰু মণ্ডপ মুকলি কৰে ৰঙিয়া মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ বজেন্দ্ৰ শইকীয়াই। প্ৰথমটো দিন আৰু অধিবেশনৰ প্ৰথমটো দিনতে আচলতে ৰাজ্যৰ যি বাপ বান্ধৱসকল আহি ভিৰ পৰা পৰিলক্ষিত হৈছে আৰু সকলোৱে নাম কীৰ্তনৰ ধ্বনিৰে এতিয়া উখল মাখল পৰিৱেশ বিৰাজ কৰিছে। সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰনাথ ডেকাৰ সভাপতিত্বত অনুষ্ঠিত হ'বলগীয়া গ্ৰন্থ উন্মোচনী সভাত স্মৃতিগ্ৰন্থ ভকতি সিন্ধু উন্মোচন কৰা হয়। গ্ৰন্থখনি উন্মোচন কৰে অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ডক্টৰ কুলধৰ শইকীয়াই। যিহেতু আজি কামৰূপ ডিষ্ট্ৰিক্টৰ আজি ৰঙিয়াই পবিত্ৰ ক্ষণ পবিত্ৰ মুহূৰ্তত আজি হৰিনামে মুখৰিত হৈছে, ইয়াতে বৈকুণ্ঠ পৰিলৈ উপান্তৰিত হৈছে আৰু শ্ৰী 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 শংকৰদেৱৰ যিখিনি আমাৰ গুৰুজনে যিখিনি আমাৰ দি গৈছে সেই কৃষ্টিক আমি সংৰক্ষিত কৰি পেলাই কৃষ্টিক আমি জীয়াই ৰাখিব লাগিব। অসমীয়া জাতিক যিদৰে চহকী কৰিলে বিশ্ব দৰবাৰত তেওঁ প্ৰতিষ্ঠা কৰি গ'ল, সেই প্ৰতিষ্ঠা কৰা শংকৰদেৱক আমি শ্ৰদ্ধাৰে আমি তেখেতক ভক্তি কৰিব লাগিব। ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।